মোৰ শ্ৰদ্ধাৰ অসমবাসী আগন্তুক 2025 নৱবৰ্ষৰ শুভেচ্ছা জনাই মই এটি গীত পৰিবেশন কৰিব লৈছোঁ। নিশ্চয় আপোনালোকে মৰম স্নেহ কৰিব। শুভ হওক নৱবৰ্ষ। মোৰ গীতৰ হেজাৰ শ্ৰোতা তোমাক নমস্কাৰ। গীতৰ সভাত তুমি এটো প্ৰধান অলংকাৰ। প্ৰয়াস কৰোঁ তোমাৰ মুখত হাঁহি বিলাবলে। প্ৰয়াস কৰোঁ তোমাৰ দুখত সঁচাই কান্দিবলে। তোমাৰ ক্ৰোধত ক্ৰোধান্বিত হৈ গীতিৰ চোন ব্যক্তিসমূহৰে হৈ সুৰৰ শৰাই যাচো। সেই গীতৰ কুকুৰ মেৰে আজি জীৱন জাতিষ্কাৰ। গীতৰ সভা তুমি এটো প্ৰধান অলংকাৰ। যদি হয় সৃষ্টিতে মোৰ, ভুল যদি হয় সৃষ্টিতে মোৰ, তুমি হোৱা চিন্তিত সমালোচনাৰে অগণি পুৰি। সমালোচনাৰে অগণি পুৰি কৰা উন্নত। শৈশৱতে এখন দুখন গীতৰ সভাত গাই মন চৰাই কৰোঁতে বুকুত দিলা ঠাই। তোমাৰ বুকুৰ তপত তোমাৰ উদগনি পাই যৌৱনৰে দুপৰীয়াও আছ গীত গাই। সেই গীতৰ সভাত আছিলো মই তোমাৰে হে আৱিষ্কাৰ। গীতৰ সভাত তুমি এটো প্ৰধান অলংকাৰ। মোৰ গীতৰ হেজাৰ শ্ৰোতা তোমাক নমস্কাৰ। গীতৰ সভাত তুমি এটো প্ৰধান অলংকাৰ।